হেল্ল' সকলোকে নমস্কাৰ জনাই পুনৰ এটা নতুন ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া ৰাতিপুৱালৈ মানে হ'লো, সময়ো হ'ল, চাৰে নটামান হ'ল। এতিয়া ময়ো আজৰি হ'লোঁ মোটামুটি, কেইটামান কিবা কিবি কাম আছে আৰু ভাবিলোঁ ব্লগটো এতিয়া আৰম্ভ কৰি দিওঁ। ভিডিঅ'টো শেষলৈকে চাব। এতিয়া মই কাম বন কৰি আজৰি হ'লোঁ, চাহো খালোঁ, ভাবিলোঁ এতিয়া কেইটামান কাপোৰ ধুব লগা আছে, কাপোৰখিনি ধুই লওঁ। ভাত খোৱা নাই, ভাত খাম বাৰু, পলমানে খোৱালোঁ, খোৱাৰ পৰাও উঠিলেহি, এতিয়া আগফালে খেলি আছে। আৰু এইখিনি সময়তে মই পটাপট ৰুমটো অকণমান চাফা কৰিব লগা আছে, কৰি কাপোৰখিনি ধুই লওঁ, ধুই পেলাই ভাত খাম, আকৌ আপোনালোকক লগ পাম। চাই থাকক। ভাত পানী খাই আজৰি হ'লোঁ আৰু ধুনীয়াকৈ তামোল এখন খাই আছোঁ। ভাত খোৱাৰ পিছত অকণমান তামোল খাই মই ভাল পাওঁ। চূণ চাদা মই একো নাখাওঁ, সুদা তামোল অকণমান খাওঁ, কিন্তু নাখালে কিবা ভাল লাগি নাথাকে, অকণমান হ'লেও খাওঁৱেই মানে। আৰু এতিয়া আজি বাহিৰত মানে ৰ'দো নহয়, বৰষুণো নহয়, চাওকচোন কেনেকুৱা হৈ আছে পৰিৱেশটো। আৰু খুব ধুনীয়া বতাহ মাৰি আছে, ভাল লাগিছে। আমাৰ হাঁহকেইটা ডাঙৰ হৈছে, দেখিছে নাই এইকেইটা আমাৰ হাঁহকেইটা। আৰু এইফালে এয়া ৰাজহাঁহ, পলমাইনে নাই, মাৰ লগতে আছিলে, সি ক'ৰবাত অকণমান ওলাই গ'ল নেকি, এতিয়া মই কামত লাগি থকাৰ বাবে মায়ে লৈ গ'ল। এতিয়া সি অহাৰ পাছত অকণমান ৰেষ্ট ল'ম, আগবেলা যিখিনি কাম থাকে সকলো কৰি মেলি আজৰি হ'লোঁ, পিছবেলা কৰা হ'ব। আৰু এতিয়া পলমাইনা আহিলে ময়ো অকণমান শুম, তাৰ লগত তাকো খুৱাম। চাই থাকক ভিডিঅ'টো শেষলৈকে। আমি শোৱাৰ পৰা উঠিলোঁ আৰু পলমাইনা উঠিলে, মাজনীও উঠিলে। পলমাইনা এতিয়া মাৰ লগত আছে, পূৰা চকু হৈ গ'ল, শুই। এতিয়া মই চাহ বনাওঁগৈ, ৰুটি চাহ বনাম আৰু পটাপট খাই লওঁ, তাৰপিছত আকৌ লগ পাম। কি কৰিছা ককাক, দিগদাৰ কৰিছা নি তুমি? ককা ভাগৰ কাপোৰ ফালিছা তুমি? কাপোৰ ফালিছা তুমি? আমি মই ল'ম ৰ'বা দেই। এয়া আমাৰ ব্যস্ত ল'ৰাটো, আজি ই কি কৰিলে, অকণমান আগত দেউতা গোটেই চোলা কাপোৰ মানে গেঞ্জি পিন্ধি আছিলে, সি তাক কোচতে লৈ আছিলে, সি লাহে লাহে কি কৰিলে, গেঞ্জিটোত হাত ভৰাই ভৰাই আছে, গেঞ্জিটো ফালি গোটেই এক কৰি পেলালে, ইমান দুষ্ট হৈছে নহয়, ৰাম ৰাখিবলৈ টান হৈ গৈছেগে, চাওঁ বুলি মানে এইফালে বস্তু পেলাই আছে, একদম মানে বহুত বহুত দুষ্ট হৈছে, ই বহুত বেছি দুষ্ট হৈছে। পুতৌ চাবিলাক চাচোন, দুষ্টনি সৰি সৰি গাই দিয়া, হবা হবা গাই দিয়া, হবা হবা হবা, মা প্ৰসাদ খাবা, মা প্ৰসাদ খাবলৈ মোকো লগত নিবা, কৃষ্ণ অকণ কৈ দিয়া, কৃষ্ণ অকণ কৈ দিয়া, তুমি নিজে কৈ দিয়া, নাই তেনেকে নকয়, কৃষ্ণ অকণ কৈ দিয়া, কৃষ্ণ, সুমাৰা দি দিয়া, দিয়া দিয়া দিয়া, চুমাৰা দিয়া, চুমাৰা দি দিয়া, দিব ৰ'বা, তাৰপিছতে আৰু তুমি কি জানা, এনেকৈ এনেকৈ কৈ দিয়া, এনেকৈ এনেকৈ কৈ দিয়া, এনেকৈ এনেকৈ কৈ দিয়া, কৈ দিয়া, কৈ দিয়া, ই ৰ'বাচোন আৰু কথা এটা শুনাচোন তুমি,
তুমি মম কেনেকে কোৱা, মৰম কেনেকে কোৱা? আৰু হেল্ল' দেউতা কৈ দিয়া, হেল্ল' দেউতা কৈ দিয়া, হেল্ল' দেউতা কৈ দিয়া, দেউতাক মাতি দিয়া, হেল্ল' দেউতা মোলৈ চকলেট লৈ আহিবা কৈ দিয়া। দুষ্টামি নকৰিবা, ফোনটো লাগে তাক। অঁ না না না, দুষ্ট নকৰ, ভাল হ'ব হ'ব হ'ব, ভাল কথা পাতিবলৈ নিদিয়ে, আমাৰ পলে কথা পাতিবলৈ নিদিয়ে। আজি আজি বাক ঢোমপিটা লগাই দিলোঁ কৈ দিয়া, আজি বাক ঢোমপিটা লগাই দিলোঁ বুলি মই, আজি বাক ঢোমপিটা লগাই দিলোঁ, ঢোমপিটা লগাই দিলোঁ। কি দেখিছা তুমি? তুমি খং অকণমান কৰি দিছো, খং অকণ কৰি দিয়া, খং অকণমান কৰি দিয়া। বা খং কৰি দিছে অ', তোমালৈ চবে ভয় কৰি গৈছে দেই, ইমান খং কৰিছে অ', ইমান খং কৰিছে অ', ইমান খং কৰিছে অ'। ভাইটিয়ে খাব, এয়া খুড়াই খাব, এয়া ককাই খাব, গৰম বেছি গৰম আছে, এইখিনি আবেলিলে থাক, আবেলি হ'ল দেখো নাই, তই খালি নিনাই খোৱা, তই খালি নিনাই খোৱা, খালি নাই খোৱা, তই খালি নাই খোৱা, এতিয়া খালি আছা, বৰ গাতে মেকুৰী অৰি কলে যে মেকুৰী বৰ ঘৰি মেকুৰী অৰি কলে যে সবকে বাই বাই কৈ দিয়া, সবকে বাই বাই কৈ দিয়া, বাই বাই বাবা কৈ দিয়া, বাবুটো বাই বাই কৈ দিয়া, বাই বাই কৈ দিয়া। যদিহে আজি ব্লগটো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব, আৰু পুনৰ এটা নতুন ভিডিঅ' হতে লগ পোৱা আশাৰে আজি বাই বাই, বাই বাই কৈ দিয়া, বাবা কৈ দিয়া, বাবা কৈ দিয়া।